আজিৰ ব্লগটো অলপ বেলেগ ধৰণৰ এটা ব্লগ হ'ব মানে আপোনালোকে আগৰ যদি ভিডিঅ'টো চাইছে তেতিয়াহ'লে দেখিছিলে মই টেণ্ট এটা আনবক্সিং কৰিছিলোঁ আৰু আজি সেই টেণ্টৰ ইয়াতে আমি টেষ্টিং কৰিম মানে জেৰেঙা পথাৰৰ কাষতে একেবাৰে আমি ক'ৰবাত হাবিলৈ গুচি যোৱা নাই প্ৰথমতে কাৰণ টেষ্টিংহে নাজানো ই কেনেকুৱা পাৰফৰ্মেঞ্চ দিয়ে ইও এটা কিনিলে চ' দুইটা টেণ্ট আজি তৰিম আৰু তৰি পিনি ইয়াতে আমি জেৰেঙা পথাৰৰ কাষতে মানে ঘৰৰ পাছফালে আৰু এইখিনিতে এতিয়া কেম্পিং কৰিম আজি পাই গ'লোহি আমাৰ ডেষ্টিনেশ্যন কেম্পিং কৰিবলৈ একদম ৰেডি হৈ গ'লোঁ কেম্প তৈয়াৰ এফালে এটা তৈয়াৰ এফালে এটা তৈয়াৰ এতিয়া যাম বজাৰ কৰিবলৈ আমাৰ বজাৰ সমাৰ কৰি হৈ গ'ল দুফালে ইয়াৰ দুটা টেণ্ট আমাৰ দুফালে দুটা টেণ্ট অলৰেডি আপোনালোকে দেখিলেই এতিয়া আমাৰ মেইন কামটো বাকী আছে সেই জুই জ্বলোৱাটো পোহৰৰ কাৰণে আমি এইটো ৰিং লাইট এটা ব্যৱহাৰ কৰিছোঁ পাৱাৰ বেংকৰ সহায়ত আৰু বিশেষকৈ আমাৰ কেম্পিং লাইট চাইট এতিয়ালৈকে ল'বলৈ বাকী আছে আৰু বৰষুণ অলৰেডি ষ্টাৰ্ট হৈ গ'ল এইফালে চাওক এইবিলাক বৰষুণৰ টোপাল চাওক বৰষুণ অলৰেডি ষ্টাৰ্ট আৰু বিজুলীও মাৰি আছে জয় হৰি বোলা জয় ৰাম বোলা জুইটো জ্বলিছে অ জাষ্ট ইমানখিনি কাম কৰোঁতেই মানে বৰষুণ এতিয়া দবাপিতা মানে দবাপিতা বৰষুণ ছাতি লৈ মানুহ বহিবলগীয়া হৈছে আৰু এক্সপিৰিয়েঞ্চ মুঠতে আজি কি হয় ভগৱানে জানে আৰু বতৰ মাংস সিজিবলৈ নাপালে বৰষুণ দিলে এতিয়া ভিতৰত সোমাই আছো বৰষুণৰ চাউণ্ডটো শুনক পূৰা বৰষুণ আমাৰ সেইফালে জুই কেতিয়াবা দেখা এয়া জুই জ্বলি আছে মাংসও সিজি আছে মাংস সেয়া জুই নুমাই নগ'লেই হয় খালি বৰষুণ যি গাজনি মাৰিছে আমাৰ চেফ বৰষুণত মানে ছাতি লৈ হ'লেও মাংস পুৰিবই বোলে ফাইনেলি মাংসত তেলটো মাৰিছো আৰু বহুত যত্ন বৰষুণ এই বৰষুণৰ মাজতো জুই জ্বলাই খোৱা চিকেন ধুনীয়াকে পুৰা চিকেন খালো এতিয়া আমাৰ টাইমটো কিমান হ'ল টাইমটো এবাৰ চাই লওঁ টাইমটো 8:58 9 বাজিলে আৰু বৰষুণ দি আছে বৰষুণ এৰা নাই এইফালে ফাৰ্ষ্টটো দেখাচোন পানী কপালবিলাক ইয়াত দেখিব চাগে পূৰা বৰষুণ দি আছে চাউণ্ডটো শুনক বৰষুণ দি আছে ধুনীয়াকৈ আমি তিনিওটা শুই আছোঁ তিনিওটা মানুহকেইটা এইকেইটা এইফালে ছোৱালীকেইজনী ইটো টেণ্টত এতিয়া এয়া হ'ল টেণ্টৰ অৱস্থা এয়া এই বৰষুণতো জুইটো যেনে তেনে জ্বলাই ৰাখিছোঁ একদম পূৰা 12 বাজিছে এতিয়া আৰু এইফালে বৰষুণৰ মাতটো প্ৰথমতে আপোনালোকে শুনি লওক শুনিছে পূৰা বৰষুণ দি আছে টপটপাই বৰষুণ দি আছে এইফালে ৰেইন ড্ৰপবিলাক দেখিবলৈ অলপ দিগদাৰ হৈ যায় নেটখনৰ কাৰণে আৰু ইহঁতকেইটা অলৰেডি শুলেই এইফালে ইহঁতি কম্বল তৰি ধুনীয়াকৈ হৈছে তুলি লৈ পিনি আৰু মই এইফালে শ্লিপিং বেগত সোমাম এতিয়া হৈ যাম আৰু টেণ্টটোৰ ৰিভিউটো আপোনালোকক ৰাতিপুৱাহে দিব পাৰিম তাৰমানে গোটেই ৰাতিটো হোৱাৰ পিছতে গম পাম অলৰেডি আমি এইটো তৰিছিলোঁ ইভিনিং প্ৰায় 5:30 এনেকুৱাতে তৰিছোঁ আৰু তাৰ পিছৰ পৰা এতিয়ালৈকে আমিতো টেণ্টটোতে আছোঁ বা বাহিৰতো আছোঁ বৰষুণ দিয়ে আছে নন ষ্টপ কিন্তু এতিয়ালৈকে এক টোপো পানী ভিতৰলৈকে লিক কৰা নাই তো আমিতো মেইনলি এই পৰীক্ষাটো কৰিবৰ কাৰণেই মানে আজি এই ভিডিঅ'টো বনাইছিলোঁ ভিডিঅ'টো বনোৱা বুলি নহয় নিজে এটা পৰীক্ষা কৰি লৈছোঁ কাৰণ ক'ৰবাত ফুৰিবলৈ গৈ তাত যদি তিতুংগে তাত যদি জুৰুলি জুপুৰিকৈ পানী সোমাবলৈ হয় তেতিয়াহ'লে মানে প্ৰব্লেম হৈ যাব সেইটো কাৰণে আজি এইটো চেকিং আৰু লগতে এনজয়মেণ্টো এটা আৰু কেনেকুৱা লাগে
কি হয় রাতেপালে রিভিউ আপনার জানাই দিম। এটা শুই যাও, গুড নাইট। গোটে রাতেটো বরষুণ দি আছে আর পরিবেশটো লেতেরা পেতেরা অকমান হয়েছে বরষুণ দিয়ার কারণে। এতিয়া ফাইনেলি মানে টেন্টটো রিভিউটো দিব পারি আর এবিলাক আমি এটা এবিলাক সব বাহির ফালে পানি ভিতর নহয়। যেতিয়া ঠান্ডা দিনত গাড়িখনো বহুত দেরি রাখি থৈ দিও ভিতর ভাব ভাব উঠি যায়। সো এনেকে অকমান ভাপৰ নিচিনা হওয়াটো একো ডাঙৰ কথা নহয় আর সেইটো কিন্তু ভাবটো এনেকে বোলে হাতখন তিতি গৈছে তেনেকুৱা নহয় ভাপৰ পানীখিনি। তো বিশেষ অসুবিধা নাই মানে টেন্টত থাকিবলৈ। ওয়েদার প্রুফ বুলি টেন্টটো পাইছিলোঁ, তো ওয়েদার প্রুফই হয় মানে। এটা পাঁচটা বজাত টেন্ট তৰা পিছৰ পৰা গোটেই ৰাতিটো বৰষুণে দি আছে আৰু আমি পৰি আছোঁ তিনিটা। টু পাৰ্চন টেন্ট হয় কিন্তু আমি বেচিকেলি তিনিটা সোমাই আছোঁ। দুজন মানুহ শুবৰ কাৰণেতো এইটো মানে একদম একো প্ৰব্লেমেই নাই। সময়টো এতিয়া 9:30 বাজিলে আৰু ৰ'দটো ওলাইছে। ৰ'দটো ওলোৱাৰ লগে লগে টেণ্টৰ ভিতৰত এটা গৰমো উঠিছে আৰু বৰষুণ দি থকাৰ কাৰণে আমি ওলাই যাব পৰা নাছিলোঁ বহুত দেৰিলৈকে। এতিয়াতো বৰষুণটো এৰিলে যেতিয়া ওলাব লাগিব বাহিৰলৈ, পৰিৱেশটো বাহিৰৰ বেয়া হৈ যায় অলপমান। বৰষুণ দিলে লেতেৰা টাইপ হৈ যায়, সেইবিলাক মই জাপি মেলি দিলোঁ ইহঁতি ইউজ কৰা নিজৰো বস্তুবিলাক সামৰিলোঁ। এতিয়া লাহেকৈ ওলাব লাগিব আৰু। আৰু আজি এইয়া আমাৰ এইটো টেণ্টতে ভণ্টিহঁত আছে। এইফালে ছাতি তাতি লৈ আহিব লগা হৈছিলে ৰাতি। এইয়া ঐ চাইনি, অকণমান লেতেৰা হৈ যায় খালি বৰষুণ দিয়াৰ কাৰণে জেগাবিলাক অকণমান লেতেৰা হৈছে। আৰু এইখন হ'ল জেৰেঙা পথাৰ, জয়মতীক শাস্তি দিয়া যিখন জেৰেঙা পথাৰ সেইখনেই জেৰেঙা পথাৰ। আৰু অলপ দিনৰ আগত মই এটা ব্লগো বনাইছিলোঁ এই পথাৰখনত। আৰু অকলে পথাৰখনতে নহয়, পথাৰখনত আমি এইফালে গৈ ইয়াতে পহুগড় বুলি এটা ঠাই আছে য'ত মানে যিবিলাক পৰিভ্ৰমী চৰাই আহে শিৱসাগৰলৈ পুখুৰীবিলাকলৈ, সেই পৰিভ্ৰমী চৰাইবিলাকে তাতে ৰেষ্ট কৰে। চ' সেই ভিডিঅ'টো যদি আপোনালোকে চাবলৈ বিচাৰে তেতিয়াহ'লে সেই ভিডিঅ'টো মোৰ ডেছক্ৰিপশ্যনৰ মই লিংক দি দিম, আপোনালোকে তাত চাব পাৰিব। আৰু এই ভিডিঅ'টো, আজিৰ যিটো ভিডিঅ', এই ভিডিঅ'টো এনেই জাষ্ট এটা আমাৰ এক্সপেৰিমেণ্টেল ভিডিঅ' নিচিনা আছিলে, একেবাৰে ঘৰুৱা ভিডিঅ'। যদি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, কাৰণ অতি সোনকালে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' ইয়াত আহি আছে। চ' থেংক ইউ, তেতিয়ালৈকে হাঁহি থাকক, জীৱনটো উপভোগ কৰি থাকক। টাটা।